আজি হৈছে শিল্পী দিবস রূপকর জ্যোতিপ্রসাদ আগরওয়ালার মৃত্যুতিথিত 17 জানুয়ারীত প্রতি বছরে পালন করা হয় শিল্পী দিবস হিসাবে রাজ্যের ভিন্ন প্রান্তর লগতে অসম সরকার সাংস্কৃতিক পরিক্রমা বিভাগের উদ্যোগত আর শোণিতপুর জেলা প্রশাসনের সহযোগত তেজপুরত শিল্পী দিবসের কেন্দ্রীয় কার্যসূচী গ্রহণ করা হয়। তেজপুর কলেজিয়েট উচ্চ মাধ্যমিক খেলপথার প্রাঙ্গণত অনুষ্ঠিত কার্যসূচীত প্রদান করা হব কেইবাটাও বঁটা। বিশিষ্ট সংগীত শিল্পী মনীষা হাজরিকাক প্রদান করা হব 2024 বর্ষের সন্মানীয় শিল্পী বঁটা। রাষ্ট্রীয় পর্যায়ের 2023 বর্ষের চুকাফা বঁটা আগবঢ়া হয়েছে বিশিষ্ট সাংবাদিক সাহিত্যিক ধীরেন্দ্রনাথ বেজবরুয়ালৈ। 2023 বর্ষের কৃষ্ণকান্ত সন্দিকৈ বঁটা আগবঢ়া হয়েছে গবেষক পণ্ডিত ডক্টর প্রদীপ জ্যোতি মহন্তলৈ। লোকপ্রিয় গোপীনাথ বৰদলৈ রাষ্ট্রীয় সংহতি বঁটা আগবঢ়া হয়েছে সাংবাদিক ধীরেন্দ্রনাথ চক্রবর্তীলৈ। বিশিষ্ট সাংবাদিক প্রশান্ত বৰুৱালৈ আগবঢ়া হয়েছে রাজ্যিক পর্যায়ের ডক্টর বীরেন্দ্র কুমার ভট্টাচার্য বঁটা। অনুষ্ঠানতে নটসূর্য ফণী শর্মা বঁটা প্রদান করা হব বিশিষ্ট অভিনেত্রী চেতনা দাসক। শিল্পী সৈনিক ব্রজনাথ শর্মা বঁটা প্রদান করা হব লোকশিল্পী জগদীশ বর্মনক। সতী রাধিকা বঁটা সমাজসেবিকা ডক্টর মালতী বৰুৱাক প্রদান করা হব। অনুষ্ঠানত উপস্থিত থাকিব মন্ত্রী বিমল বৰা, অশোক সিংহলৰ লগতে কেইবাগৰাকীও বিশিষ্ট ব্যক্তি। আর আমি কিছু পরিবেশ দেখাম আপনাদের। সেই স্থানে উপস্থিত আছে আমার সাংবাদিক অর্ণব নাথ। অর্ণব নাথ, পোনে পোনে আপনার ওসলে গেছো। আজি দিনটি যেহেতু কেন্দ্রীয় কার্যসূচী গ্রহণ করা হয়েছে, বঁটা প্রদান করা হব, কি সময়ের পর আরম্ভ হব আর পরিবেশ কি ধরনের দেখাব বিচার? হয়, ইতিমধ্যে আজি রূপকর গৰাকীৰ যে স্মৃতি দিবস, সেই স্মৃতি দিবস তেজপুৰত আজি ৰাজ্য চৰকাৰে কেন্দ্ৰীয়ভাৱে আয়োজন কৰিছে আৰু 4 বজাৰ লগে লগে সেই অনুষ্ঠান ইতিমধ্যে আৰম্ভ হ'ব। এটা কথা কৈছোঁ যে যিগৰাকী বিশিষ্ট একাংশ শিল্পী সাহিত্যিকক আজি এই অনুষ্ঠানত ৰাজ্য চৰকাৰে সন্মান জনাব, বিভিন্ন বঁটাৰে সন্মানিত কৰিব। আৰু আমি উল্লেখ কৰিছোঁ যে 1951 চনৰ আজিৰ দিনটোতেই যিহেতু ৰূপকৰ জ্যোতিপ্ৰসাদ আগৰৱালাই সংসাৰ ত্যাগ কৰিছিলে আৰু আজি পুৱাৰ ভাগত তেওঁৰ যি পৈতৃক গৃহ পকীত ইতিমধ্যে শ্ৰদ্ধাঞ্জলি অনুষ্ঠান শোণিতপুৰ প্ৰশাসনৰ উদ্যোগত হৈছে। আৰু ইয়াতে আজি বিশেষভাৱে ৰাজ্য চৰকাৰে সন্মানিত কৰিব যে বিয়লি 4 বজাত যি মুকলি সভা অনুষ্ঠিত হ'ব, ইয়াত সন্মান জনোৱা হ'ব 2024 বৰ্ষৰ বাবে শিল্পী বঁটা প্ৰদান কৰাৰ লগতে 2023 বৰ্ষৰ বাবে চাউলুং চুকাফা কেন্দ্ৰীয় বঁটা প্ৰদান কৰা হ'ব ধীৰেন্দ্ৰনাথ বেজবৰুৱালৈ। একেদৰে বিশিষ্ট শিল্পী গৱেষক ডক্টৰ প্ৰদীপ জ্যোতি মহন্তক প্ৰদান কৰা হ'ব কৃষ্ণকান্ত সন্দিকৈ কেন্দ্ৰীয় বঁটা। লগতে বিশিষ্ট সাংবাদিক সম্পাদক ধীৰেন্দ্ৰনাথ চক্ৰৱৰ্তীক প্ৰদান কৰা হ'ব লোকপ্ৰিয় গোপীনাথ বৰদলৈ ৰাষ্ট্ৰীয় সংহতি বঁটা। ইয়াৰ উপৰি 2024 বৰ্ষৰ সন্মানীয় শিল্পী বঁটা প্ৰদান কৰা হ'ব বিশিষ্ট সংগীত শিল্পী মনীষা হাজৰিকা। গতিকে এনেধৰণৰ লগতে ৰাজ্যিক পৰ্যায়ৰ বহুকেইগৰাকী শিল্পীক বা সাংবাদিকক আজি সম্বৰ্ধনা জনোৱা হ'ব। বিশেষকৈ বিশিষ্ট সাংবাদিক প্ৰশান্ত বৰদলৈক বীৰেন্দ্ৰনাথ কুমাৰ ভট্টাচাৰ্য বঁটাৰে সন্মানিত কৰা হ'ব আৰু অভিনেত্ৰী চেতনা দাসক 2023 বৰ্ষৰ নটসূৰ্য ফণী শৰ্মা বঁটাৰে সন্মানিত কৰাৰ লগতে বিশিষ্ট লোকশিল্পী জগদীশ বৰ্মনক সৈনিক শিল্পী ব্ৰজনাথ শৰ্মা বঁটা প্ৰদান কৰাৰ উপৰি বিশিষ্ট সমাজসেৱিকা ডক্টৰ মালতী বৰদলৈক ডাঙৰিণীক প্ৰদান কৰা হ'ব 2023 বৰ্ষৰ বাবে সতী ৰাধিকা বঁটা। এনেধৰণে বিভিন্ন বঁটাৰে আজি এই শিল্পী সাহিত্যিক সাংবাদিকসকলক সম্বৰ্ধনা জনাব আৰু তাৰ বাবে ইতিমধ্যে সম্পূৰ্ণৰূপে সাজু কৰা হৈছে শোণিতপুৰ প্ৰশাসনৰ উদ্যোগত, সাংস্কৃতিক পৰিক্ৰমা বিভাগৰ উদ্যোগত আৰু শোণিতপুৰ জিলা প্ৰশাসনৰ সহযোগত ইতিমধ্যে সকলো কাৰ্যসূচী সম্পন্ন হ'বলৈ গৈ আছে আৰু মাত্ৰ কেইটামান মুহূৰ্ত 4 বজাৰ লগে লগে আজি পিছতেই আৰম্ভ হ'ব এই অনুষ্ঠান। অৰ্ণবনাথ, এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছোঁ। আমি পৰৱৰ্তী সময়ত আমি পোনপটীয়া সম্প্ৰচাৰ যোগে এয়া দেখুৱাই গৈ থাকিম শিল্পী দিৱসৰ বিভিন্ন কাৰ্যসূচী। আৰু গুৱাহাটীতো যিহেতু কাৰ্যসূচী গ্ৰহণ কৰা হৈছে, সদৌ গুৱাহাটী ছাত্ৰ সন্থাৰ উদ্যোগত এয়া অনুষ্ঠান অনুষ্ঠিত কৰা হয় আৰু সমান্তৰালভাৱে জাতীয় বিদ্যালয়তো কাৰ্যসূচী গ্ৰহণ কৰা হয়। ইয়াৰ ছাত্ৰ ছাত্ৰীসকলে অংশগ্ৰহণ কৰে। আমি দেখুৱাইছোঁ ৰূপকৰ জ্যোতিপ্ৰসাদ আগৰৱালাৰ এয়া স্মৃতি দিৱসত এই ধৰণে তেখেতক স্মৰণ কৰা হয়।